আমার এই গাঁওখনৰ নাম চাচলাপাৰা হয়। তো আমি আজি প্ৰায় 3 বছৰ ধৰি আমি এই ৰাস্তাখন লৈ খুব এটা বিপদত পৰি আছোঁ। এনেকুৱাকৈ আমাৰ স্কুলৰ ল'ৰা ছোৱালীবিলাকো পাৰ হ'ব নোৱাৰিছিলে। আমি কোনো ৰকমে বাঁহৰ এটা দলং বনাই দি ল'ৰা ছোৱালীবিলাক পাৰাপাৰৰ ব্যৱস্থা কৰি দিছিলোঁ। কিন্তু এই বেলিও যি অৱস্থা হৈ গৈছে, বাঁহৰ দলং ইতিমধ্যে আমাৰ ভাঙি গৈছে। এতিয়া আমাৰ এটা বেমাৰী মানুহ এটা কিবা ডেলিভাৰী কেছৰ মহিলাসকলকো বৰ্তমান আমি হস্পিটেলত বাহিৰত যে লৈ যাম, আমাৰ কোনো উপায় নাই। আমাৰ এইটো আগত কালভাৰ্ট আছিলে, কালভাৰ্ট থকাৰ পিছত বৰষুণৰ পানীত 3 বছৰমান হ'ল, বৰষুণৰ পানীত ভাঙি মানে ওলাই গৈছিলে। তাৰপিছত বাঁহৰ শাকদি এনেকৈ চলি আছে, আমি প্ৰায় 3 বছৰৰ পৰা এনেকৈ চলি আছোঁ। আমি সেইফালে আমাৰ এই কালভাৰ্টৰ এইফালে যিখন গাঁও আছে, এইফালে প্ৰায় 450-450 ঘৰ মানুহ হ'ব। ইয়াত আমি বিৰাট সমস্যাত, মানে যদি কিবা এটা ডেলিভাৰী কেছ বা কি এনেকুৱা ধৰণত আমি গাড়ী চাড়ি সোমাব নোৱাৰোঁ। আমাক মানে এইফালে গাড়ী ৰাখিহে এইখিনি কাম কৰিব লাগে। তো আমি এইখিনিয়ে ক'ব বিচাৰিছোঁ যে মই এই চেনেলৰ জৰিয়তে ক'ব বিচাৰিছোঁ যাতে আমাৰ এই ব্ৰিজখন কালভাৰ্টখন হৈ যায় আৰু কি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।